নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল বাবুছ ক্লিকছ। সপ্তম শ্ৰেণী ছাত্ৰ ছাত্ৰীসকল, অনুশীলনী 13C আজি লৈ আহিছোঁ তোমালোকৰ বাবে। ইয়াত কোনো বৃহৎ সংখ্যাক প্ৰামাণিক ৰূপতনো কেনেকৈ প্ৰকাশ কৰা হয় সেই বিষয়ে আমি আলোচনা কৰিম। তো খুবেই গুৰুত্বপূৰ্ণ হ'ব আজিৰ মানে আলোচনাটো। তো ভিডিঅ'টো সম্পূৰ্ণকৈ আৰু মনোযোগেৰে চাবা তোমালোকে। তো আহা, আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্রথম কথা, আমি বৃহৎ সংখ্যাকনো কেনেদরে প্রামাণিক রূপ মানে দিয়া হয় বা প্রামাণিক রূপনো কি সেই বিষয়ে আমি জানিব লাগিব। তো মই ইয়াত এটা সংখ্যা লৈছো 63421। তো এই সংখ্যাটোক আমি প্রামাণিক রূপ দিব লাগে। তো প্রামাণিক রূপ দিব লাগিলে কি করিব লাগে, আমি যে প্রতিটো সংখ্যাকে 1 আৰু 10ৰ মাজত থকা এটা সংখ্যা হিসাবে প্রকাশ করব লাগে, বুঝি পাইছানে? এই সংখ্যাটোক আমি 1 আৰু 10ৰ মাজত থকা সংখ্যা হিসাবে কেনেকৈ প্রকাশ করব। তো 1 আৰু 10ৰ মাজত থকা এটা সংখ্যা হিসাবে প্রকাশ করে তার মানে লগত যেটো উপযুক্ত আমার দহর ঘাট আছে সেই দহর ঘাটেরে পূরণ করব লাগে। তো ইয়াক যদি আমি 1 আৰু 10ৰ মাজত মানে সংখ্যা হিসাবে প্রকাশ করব লাগা হয় তেতিয়া আমি কি করব লাগিব, ইয়াক এনেকে লিখিব লাগিব 6.3421। তো এই সংখ্যাটো বর্তমান কি 1 আৰু 10ৰ মাজত থকা এটা সংখ্যা হিসাবে প্রকাশ করা হল, হয়নে? তো ইয়ার আমি প্রামাণিক রূপটো কেনেকে দিম, 6.3421 ইন্টু কেই ঘর দশমিক পড়েছিল 1, 2, 3, 4, গতি 10^4, বুঝি পাইছানে? তো এনেকে আমি সংখ্যা এটার প্রামাণিক রূপ মানে উলিয়াব পারো। তো 1 নম্বৰটো লৈছো কি দিছে, যে তলত দিয়া সংখ্যাবিলাক 10ৰ ঘাট ব্যৱহাৰ কৰি বিস্তাৰিত ৰূপত প্ৰকাশ কৰিব দিছে 46291। তো এইটো আমি যদি বিস্তাৰিত প্ৰকাশ কৰোঁ কেনেকুৱা হ'ব, তো ইয়াক প্ৰথমতে আমি এনেকুৱা এটা ৰূপ দি লওঁ। তো কি হ'ব, ইয়াক 4.6291 ইনটু কি হ'ব 10^4। তো বিস্তারিত রূপটি কি হব, 4×10^4, ইয়াত চারিটা আছে, 1, 2, 3, 4 প্লাস 6×10³ প্লাস 2×10² তারপর কি আছে, এটু প্লাস দে, এটু পূরণ চিহ্ন, এটু প্লাস 9×10^1 প্লাস 1×10^0। ইয়াত যে 10² দেখিছা, এইটো 1ৰ ঘৰত আছেনে, 1ৰ শতকৰ ঘৰত আছেনে নাই, গতিকে 10² মানে শতক, হয়নে? তো ঠিক কেনেদৰে আমি বিস্তাৰ, আগতেতো বিস্তাৰ কেনেকৈ কৰে গমেই পাইছিলা, গতিকে এনেদৰে আমি বিস্তাৰিত ৰূপত প্ৰকাশ কৰিব পাৰোঁ। তো বি নম্বৰটোত আছে যে 6616616। তো এইটো কেনেকুৱা হ'ব, 6.616616। তো বিস্তারিত মানে বিস্তারিত রূপটু কি হবো, ইয়া 6×1, 2, 3, 4, 5, 6 তো 6×10^6 প্লাস 6×10^5 প্লাস 6×10^4, এবার 1 আছে, 1×10^4 প্লাস 6×10^3 প্লাস 6×10^2 প্লাস 1×101 প্লাস 6×10^0। তো এইটো হৈছে ইয়ার বিস্তারিত রূপ। 4962784, তো এইটো কি হ'ব, 4.962784×10^2, 4, 6, 10^6, x। তো এইটোতো সেই একে হ'ব, 4×10^6 প্লাস 9×10^5 প্লাস 6×10^4 প্লাস 2×10³
प्लस सेवेन इंटू टेन स्क्वेर प्लस एट इंटू टेन वन प्लस फोर इंटू टेन टू दी पार जिरो। तो यार विस्तारित रूप आमार एखेनि। तो दुई नम्बर दिया जे तलर विस्तारित रूप दुटाय प्रतिनिधित्व करा संख्या दुटा लेखा आरो ए संख्या दुटा प्रामाणिक रूपले निया। तो एक नम्बर तो मैं लैछो, तो एक नम्बर तो दिया जे कि नाइन इंटू टेन टू पावर फाइव प्लस थ्री इंटू टेन टू पावर फोर प्लस फाइव इंटू टेन क्यूब प्लस टू इंटू टेन स्क्वेर प्लस थ्री इंटू टेन वन प्लस सिक्स इंटू टेन टू पावर जिरो। तो आसलते कि आमार एई बस्तुखिनि उलियाब दिछे, এই বস্তুখিনি গতিকে এইখিনি দিয়া আছে ধৰা, এইখিনি উলিয়াব লাগে। তো ইয়াত চিম্পল হয়, এইটো ইয়াত দহৰ ঘাট কি আছে আমাৰ পাঁচ হয়নে, তাৰ মানে নটোত দশমিক পৰিব, নাইন পইণ্ট কি হ'ব থ্ৰীটো আহিব প্ৰথম, তাৰপিছত কি আহিব ইয়াত ফাইভটো আহিব, তাৰপিছত টুটো আহিব, তাৰপিছত পুনৰ থ্ৰী আহিব, তাৰপিছত ছিক্স, দশৰ ঘাট পাঁচ হৈছে নে নাই, এক দুই তিনি চাৰি পাঁচ ইনটু টেন টু দি পাৱাৰ ফাইভ, এইটোৱে হৈছে উলিয়াব লাগে আমাৰ সমাধান। বুজি পাইছানে, এনেকৈ তোমালোকে চাই এনেকৈ উলিয়াব পাৰিবা। তো দুই নম্বৰটো দিয়া আছে ছিক্স ইনটু টেন টু দি পাৱাৰ ফ'ৰ প্লাছ জিৰ' ইনটু টেন কিউব প্লাছ জিৰ' ইনটু টেন স্কুৱেৰ প্লাছ টু ইনটু টেন টু দি পাৱাৰ ওৱান টেন ওৱান প্লাছ ওৱান ইনটু টেন টু দি পাৱাৰ জিৰ'। তো এইটোতো কি হৈছে, প্ৰথম এইটো চাব লাগে, গতিকে এইটোত আমি প্ৰথম দশমিক দিলোঁ, শূন্য এটা দুটা হয়নে, নেক্সট শূন্য আহিব, নেক্সট আকৌ শূন্য আহিব, নেক্সট টু আহিব, নেক্সট ওৱান আহিব, ইনটু কি হ'ব চাৰি আছে চাৰিটা, গতিকে টেন টেন টু দি পাৱাৰ ফ'ৰ, এনেকৈ তোমালোকে লিখিব পাৰিবা। তিনি নম্বৰ দিয়া আছে যে তলৰ সংখ্যাবিলাক প্ৰামাণিক ৰূপত প্ৰকাশ কৰি পৰিছে। প্ৰামাণিক ৰূপত আমি প্ৰকাশ কৰিলে কি হ'ব, ছিক্স টু থ্ৰী ফ'ৰ নাইন এইট জিৰ' এই সংখ্যাটো। তো প্ৰথমতে ইয়াত দশমিক দি লোৱা, ছিক্স ছিক্স পইণ্ট টু থ্ৰী ফ'ৰ নাইন এইট জিৰ' ইনটু এইঘৰ পৰিলে এক দুই তিনি চাৰি পাঁচ ছয়, তো টেন টু দি পাৰ ছিক্স, এই সংখ্যাটোৰ প্ৰামাণিক ৰূপ হ'ল আমাৰ এইটো। তাৰপিছত দিয়া আছে দুই নম্বৰটোত দিয়া আছে কি, ফ'ৰ জিৰ' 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 আকৌ জিৰ' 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 একক দশক শতক হাজাৰ অযুত লাখ নিযুত, তো চল্লিছ লাখ এইটো হয়নে, আৰু চাৰি নিযুত, এইটো কি হ'ব ফ'ৰ, ইয়াত দশমিক দিয়াৰ পিছত কি হ'ব, এই গোটেইকেইটা শূন্য ইয়াত নোহোৱা হৈ যায় হয়নে, যে ফ'ৰ ইনটু তিনিটা তিনিটা ছয়টা, গতিকে টেন টু দি পাৰ ছিক্স। তো তিনি নম্বৰটো দিয়া আছে ফাইভ টু থ্ৰী ছিক্স পইণ্ট নাইন ইনটু টেন টু দি পাৰ ছিক্স। তো ইয়াত এটা কথা লক্ষ্য কৰা, ইয়াত দশৰ ঘাট আছে আৰু দশমিক আছে এইটো এইটো জেগাত হয়নে, তো এইটো জেগাত দশমিক থাকিলে আমি দশমিকটো আনিব লাগে এইটো জেগাত, অলৰেডি আমাৰ এক ঘৰত দিয়া আছিলে, গতিকে তিনি ঘৰ আমি পিছুৱাই আনিব লাগে, গতিকে কি হ'ব ইয়াত ফাইভ পইণ্ট টু থ্ৰী ছিক্স নাইন, টেন টু দি পাৰ ছিক্স আছিলে তিনি ঘৰ আনিলোঁ, গতিকে টেন টু দি পাৰ নাইন হ'ব, এইবাৰ টেন টু দি পাৰ নাইন। এইবাৰ চোৱা কি আছে, পইণ্ট জিৰ' জিৰ' ছিক্স থ্ৰী টু ইনটু টেন টু দি পাৱাৰ ফাইভ। তো এতিয়া এইবাৰ এইটোত আমি কি কৰিছিলোঁ, দশমিকটো আমি বাওঁফালে লৈ আহিছিলোঁ, এইবাৰ দশমিকটো আমি সোঁফালে নি ইয়াতে বহাব লাগিব। তো তিনি ঘৰ আগুৱাই আহিব, এইবাৰ তিনি ঘৰ পিছুৱাই গৈছিলে, এইবাৰ তিনি ঘৰ আগুৱাই আহিব, আগুৱাই আহিলে ইয়াৰ পৰা তিনিটা ঘাট কমি যাব, তাৰমানে টেন টু দি পাৱাৰ ফাইভ আছিলে তিনিটা ঘাট কমি গ'লে কি হ'ব টেন স্কুৱেৰ হ'ব, অৰ্থাৎ এনেকুৱা হ'ব আমি দশমিকটো ইয়াত বহাম এতিয়া, গতিকে শূন্য দুটা নাথাকিব, ছিক্স পইণ্ট থ্ৰী টু ইনটু টেন স্কুৱেৰ। এইটো তিনি দেই,
পাঁচ নম্বরটো কি হব, 0.289 ইন্টু 10। দেখা দেখি কি ইয়াত ঘাট নাই, তেজৰ ঘাট নাই, হয়নে? এইবার এইবার এক ঘর আগুয়া আহিব। তো এটা এইটো কি হব আমার, ইয়ার যদি প্রামাণিক রূপ আমি লিখো এনেকুৱা নহব জানো, দশমিকটো তো ইয়াতে বহিব, 2 ইন্টু 2.89। ইয়াত কি দিম আমি এইবার, এটা আমি এইবার দিম 10 টু দি পাওয়ার 0। 10 টু দি পাওয়ার 0 মানে 1, গতিকে এইটো পূরণ করলে সেইখিনি হব, হয়নে নহয়? সিক্স নাম্বারটো দিয়া আছে 2.89। তো এইটো কেনেকুৱা হব, 2.89, আমার দশমিকটো বহিব লাগে ইয়াত, গতিকে 2.89 ইন্টু কি হব, ইয়াতো এক ঘর আছিলে দশমিক, গতিকে আমি এক ঘরে আগুয়া আনলো, কি হব এতে, কি হব কোৱাচোন? ইয়াত 1 বহাই দিবা, 1 দশর ঘাত 1 হব ইয়াত, বুঝি পাইছানে? এনেকে তোমালোকে প্রামাণিক রূপত সংখ্যাবিলাক প্রকাশ করিব পারিবা। তো ভিডিওটো আজিলৈ ইমানে, ভিডিওটো যদি চাই ভাল পোৱা তেতিয়াহলে লাইক কৰি দিবা, আৰু যিখিনি নতুন আছা তোমালোকে ভিডিওটো সাবস্ক্রাইব কৰি লবা, আৰু কাষতে থকা বেল আইকনটো দবাই দিবা, যাতে এনেকুৱা ধৰণৰ ভিডিও আহিলে তোমালোকে আগতীয়াকৈ পাব পাৰা। তো আজিলৈ আহিলো, বাই বাই।